মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত সপ্তম শ্ৰেণীৰ গণিতৰ অনুশীলনী 6.1ৰ কুৱেশ্যন নম্বৰ 5ৰ পৰা বুজাই দিবলৈ চেষ্টা কৰিম। ইয়াৰ আগত আমি তোমালোকক কুৱেশ্যন নম্বৰ 4লৈকে বুজাই দিছিলোঁ। যদিহে এই ভিডিঅ'টো চাই বুজি পোৱা, আগৰ ভিডিঅ'বিলাকো চাই ল'বা, লিংক ডেছক্ৰিপশ্যনতে দি থোৱা আছে। আৰু যদিহে বিচাৰি নাপাওঁ আমাক কমেণ্ট কৰিবা, বা ডেছক্ৰিপশ্যনত হোৱাটছএপ নম্বৰ দিয়া আছে, হোৱাটছএপত মেছেজ কৰি সুধিলেও লিংকটো আমি তোমালোকক দি দিম। এতিয়া চোৱা, আমি 5 নম্বৰটো চাম, কি দিয়া আছে। এল এম এন ৰ এল এম বাহুৰ বিপৰীত কোণটো উল্লেখ কৰা। এল এম এন মানে এইকেইটা আমাৰ হৈছে এটা ত্ৰিভুজ, এইটো আমাৰ ত্ৰিভুজ। এই ত্ৰিভুজৰ যিটো এল এম আমাৰ বাহু আছে, এই বাহুডালৰ বিপৰীত কোণ আমাক উল্লেখ কৰিব দিছে, বিপৰীত কোণটো আমাক সুধিছে। গতিকে এইডাল বাহু আমাৰ, এই বাহুডালৰ বিপৰীত কোণ কি হ'ব? এই বাহুটো, এই কোণটো, এই যিটো এন কোণ আছে, এইটো আমাৰ বিপৰীত কোণ নহ'ব জানো, যিহেতু এইটো আমাৰ ত্ৰিভুজ হৈ আছে। এইটো আমাৰ ত্ৰিভুজ, এইডাল আমাক ৰেখা দিছে, এল এম ৰেখা। এই ৰেখাডালৰ আমাক কি সুধিছে? বিপৰীত কোণ সুধিছে। গতিকে এইডালৰ বিপৰীত কোণ হ'ব আমাৰ এন, ঠিক আছে, কোণ এন। চ' আমি লিখি দিছো ত্ৰিভুজ এল এম এনৰ এল এম বাহুৰ বিপৰীত কোণটো হ'ল কোণ এন, এইটো কোণ এন। চ' এতিয়া আমি চাম 6 নম্বৰটো, কি দিয়া আছে। ত্ৰিভুজ পি কিউ আৰৰ শীৰ্ষবিন্দু কিউৰ বিপৰীত বাহুটো উল্লেখ কৰা। আমাক ত্ৰিভুজটা দিয়া আছে পি কিউ আৰ। এই ত্ৰিভুজটোৰ শীৰ্ষবিন্দু কিউ, শীৰ্ষবিন্দু, এইটো শীৰ্ষবিন্দু কিউ, এই কিউৰ বিপৰীত বাহুটো আমাক নিৰ্ণয় কৰিব দিছে। গতিকে আমাৰ বিপৰীত বাহু কোনটো হ'ব? এইটোৰ বিপৰীত বাহু আমাৰ কি হ'ব? এইটো হ'ব। কিউ শীৰ্ষবিন্দুৰ বিপৰীত বাহু এইটো নহ'ব জানো, পি আৰ, ঠিক আছে। গতিকে চাওঁ, মই লিখি দিছো ত্ৰিভুজ পি কিউ আৰৰ শীৰ্ষবিন্দু কিউৰ বিপৰীত বাহুটো হ'ল পি আৰ। এই যিটো পি আৰ বাহু আছে, পি আৰ, এইটো বাহু আমাৰ বিপৰীত বাহু। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। নেক্সট আমাৰ 7 নম্বৰটো কি দিয়া আছে। ত্ৰিভুজ আৰ এছ টিৰ আৰ টি বাহুৰ বিপৰীত শীৰ্ষবিন্দুটো উল্লেখ কৰা। চ' এটা আমাক ত্ৰিভুজ দিয়া আছে আৰ এছ টি। এই ত্ৰিভুজটোৰ যিডাল আমাৰ আৰ টি বাহু আছে, আৰ টি বাহু আছে, এইডাল আৰ টি বাহু, এই বিপৰীত শীৰ্ষবিন্দুটো আমাক উল্লেখ কৰিব দিছে। এই বাহুডালৰ বিপৰীত শীৰ্ষবিন্দুটো, এই বাহুডালৰ বিপৰীত শীৰ্ষবিন্দু কি হ'ব? এছ হ'ব, কাৰণ এইটোও এটা আমাৰ শীৰ্ষবিন্দু, এইটোও এটা আমাৰ শীৰ্ষবিন্দু। গতিকে যিহেতু আমাক এইডাল ৰেখা আমাক উল্লেখ কৰাই আছে যে এইডালৰ বিপৰীত শীৰ্ষবিন্দু কোৱা, গতিকে কি হ'ব? এছ হ'ব, যিহেতু এইটো এটা আমাৰ ত্ৰিভুজ, ঠিক আছে, এছ কোণ। গতিকে মই লিখি দিছোঁ চোৱা, ত্ৰিভুজ আৰ এছ টিৰ আৰ টি বাহুৰ বিপৰীত শীৰ্ষবিন্দুটো হ'ল এছ কোণ, এছ, এইটো কোণ এছ।